নমস্কাৰ অকত মোৰ অন সিঙ্গল ডাইমেনশনেল arrayৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম এই টিউটোৰিয়েলটোত আমি শিকিম অক array ফাইলৰ সৈতে ব্যৱহাৰ কৰিবলৈ array এটাৰ এলিমেন্টস স্ক্যান কৰিবলৈ ডিলিট স্টেটমেন্ট argv array আৰু এনভাইৰন array আমি ইয়াক কিছু উদাহৰণৰ দ্বাৰা কৰিম এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবৰ বাবে মই উবুন্টু লিনাক্স 16.04 অপাৰেটিং সিস্টেম আৰু gedit টেক্সট এডিটৰ 3.20.1 ব্যৱহাৰ কৰিছো আপুনি নিজৰ পছন্দৰ যিকোনো টেক্সট এডিটৰ ব্যৱহাৰ কৰিব পাৰে এই টিউটোৰিয়েলটো অভ্যাস কৰিবলৈ আপুনি আমাৰ ৱেবছাইটত আগৰ arrayৰ অক টিউটোৰিয়েলছ চাব লাগিব আপোনাৰ C বা C++ দৰে যিকোনো প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ কিছু মূল জ্ঞান থাকিব লাগিব যদি নাই তেন্তে অনুগ্ৰহ কৰি আমাৰ ৱেবছাইটত সংগত টিউটোৰিয়েলছ চাওক এই টিউটোৰিয়েলত ব্যৱহৃত ফাইলসমূহ এই টিউটোৰিয়েল পেজৰ কোড ফাইলছ লিংকত উপলব্ধ হিহতক ডাউনলোড আৰু এক্সট্ৰেক্ট কৰক আগতে আমি অক arrayসমূহৰ কিছু তথ্য সামৰিলো এতিয়া আহক চাও কেনেকৈ আমি অক arrayক ফাইল এটাৰ সৈতে ব্যৱহাৰ কৰিব পাৰো আমি একেটা ফাইল awkdemo.txt ব্যৱহাৰ কৰিম যাক আমি আগতে ব্যৱহাৰ কৰিছিলো ইয়াত প্ৰথম ফিল্ড হৈছে ৰোল নাম্বাৰ আৰু ষষ্ঠ ফিল্ড হৈছে ষ্টুডেন্টৰ ষ্টাইপেন্ড আহক প্ৰথমে সকলো ষ্টুডেন্টৰ বাবে HRA গণনা কৰো ইয়াত HRA হৈছে তেওঁলোকৰ ষ্টাইপেন্ড এমাউন্টৰ 30% মই ইতিমধ্যে কোডটো লিখিলো আৰু ইয়াক calculate_hra.awk হিচাপে সেভ কৰিলো আহক এতিয়া ফাইলটো চাও begin সেকশনৰ ভিতৰত ফিল্ড সেপাৰেটৰ পাইপ সিম্বলৰ সৈতে ইনিশিয়েলাইজ হৈছে পাছত অ্যাকশন সেকশনত আমি array এলিমেন্টস ইনিশিয়েলাইজ কৰিছো এই সেকশন ইনপুট ফাইল এটাৰ প্ৰতিটো শাৰীৰ বাবে এবাৰ এক্সিকিউট হ'ব মই HRA ক এটা array ভেৰিয়েবল আৰু $1ক ইনডেক্স হিচাপে ঘোষণা কৰিছো ইয়াত $1 এ ফাৰ্ষ্ট ফিল্ডক সূচায় যি হৈছে ৰোল নাম্বাৰ আৰু ভ্যালু হৈছে $6 পূৰণ 0.3 য'ত $6 হৈছে ষ্টাইপেন্ড ভ্যালু গতিকে array HRAৰ ইনডেক্স ৰোল নাম্বাৰত সংগত HRA এমাউন্ট এটা ভ্যালু হিচাপে থাকিব আমি এই arrayৰ সকলো এলিমেন্টস কেনেকৈ স্ক্যান কৰিম আপুনি ফৰ লুপৰ এই ভেৰিয়েচনক ব্যৱহাৰ কৰিব লাগিব এই লুপে arrayটোত প্ৰতিটো ইনডেক্সৰ বাবে স্টেটমেন্টস এবাৰ এক্সিকিউট কৰিব ভেৰিয়েবল var ইনডেক্স ভ্যালু সমূহলৈ এটা এটা কৈ সেট হ'ব কোডটো এণ্ড সেকশনৰ ভিতৰত লিখা হৈছে এই সেকশন এক্সিকিউট হ'ব অকে ইনপুট ফাইলৰ সকলো শাৰীক প্ৰসেস কৰাৰ পাছত ভেৰিয়েবল I এটা এটা কৈ প্ৰতিটো ইনডেক্স ভ্যালু বা ৰোল নাম্বাৰলৈ ইনিশিয়েলাইজ হ'ব ফৰ লুপৰ প্ৰতিটো ইটাৰেশনত এটা নিৰ্দিষ্ট ৰোল নাম্বাৰৰ বাবে HRA প্ৰিন্ট হ'ব টাৰ্মিনেললৈ যাওক আৰু ফাইলটো এক্সিকিউট কৰক Ctrl Alt আৰু T কীজ টিপি টাৰ্মিনেল খোলক cd কমান্ড ব্যৱহাৰ কৰি ফোল্ডাৰটোলৈ যাওক য'ত আপুনি কোড ফাইলছ ডাউনলোড আৰু এক্সট্ৰেক্ট কৰিছিলে এতিয়া লিখক awk স্পেস সৰু f স্পেস calculate_hra.awk স্পেস awkdemo.txt এন্টাৰ টিপক আউটপুটে সকলো ষ্টুডেন্টৰ বাবে ৰোল নাম্বাৰ আৰু HRA দেখুৱায় এতিয়া ধৰক মই ৰোল S02 ষ্টুডেন্টৰ ৰেকৰ্ডটো ডিলিট কৰিব বিচাৰো গতিকে আমি ইনডেক্স S02 array এলিমেন্টক ডিলিট কৰিব লাগিব মই ইয়াক calculate_hra.awk কোড ব্যৱহাৰ কৰি কৰো ফৰ লুপৰ আগতে এন্টাৰ টিপক আৰু নিম্ন কোড লিখক delete space hra বৰবন্ধনীৰ ভিতৰত দ্বৈতধ্বকমাৰ ভিতৰত S02 ফাইলটো সেভ কৰক আৰু টাৰ্মিনেললৈ যাওক মই টাৰ্মিনেল খালি কৰো আগতে এক্সিকিউট কৰা কমান্ড পাবলৈ আপ এৰো কি টিপক এন্টাৰ টিপক ৰোল নাম্বাৰ S02 ষ্টুডেন্টৰ ৰেকৰ্ডটো আউটপুটত প্ৰিন্ট হোৱা নাই গতিকে ডিলিট কমান্ড ব্যৱহাৰ কৰি যিকোনো array এলিমেন্ট ডিলিট কৰিব পাৰি আপুনি ইনডেক্সৰ সৈতে array নামটো উল্লেখ কৰিব লাগিব কি হ'ব যদি মই এটা সম্পূৰ্ণ array ডিলিট কৰিব বিচাৰো ইয়াক কৰিব পাৰি ডিলিট স্টেটমেন্টত মাত্ৰ array নামটো সূচিত কৰি আহক ইয়াক চেষ্টা কৰিবলৈ কোডটো লৈ যাও
ডিলিট ষ্টেটমেণ্টৰ পৰা ইনডেক্স S02ক ঊৰ্ধ্বকমা আৰু বৰবন্ধনীৰ সৈতে ডিলিট কৰক। ফাইলটো ছেভ কৰক আৰু টাৰ্মিনেললৈ যাওক। টাৰ্মিনেল খালী কৰক। আগতে এক্সিকিউট কৰা কমাণ্ড পাবলৈ আপ এৰো কি টিপক। এতিয়া এণ্টাৰ টিপক। চাওক আমি কোনো আউটপুট পোৱা নাই। সম্পূৰ্ণ আৰেটো ডিলিট হ'ল। মনত ৰাখিব, এটা আগৰ টিউটৰিয়েল অক বুইল্ট ইন ভেৰিয়েবলছত আমি কৈছো argc-এ কমাণ্ড লাইন আৰ্গুমেণ্টছৰ নাম্বাৰক প্ৰয়োগ কৰে। argv হৈছে এটা আৰে যি কমাণ্ড লাইন আৰ্গুমেণ্টছক জমা কৰে। আমি কেনেকৈ সিহঁতৰ মানসমূহক দেখুৱাব পাৰো আহক চাওঁ। মই ইতিমধ্যে কোডটো argc_argv.awk-ত লিখিলো। আহক উপাদানক চাওঁ। কোডটো অক বিগিন ছেকশ্যনৰ ভিতৰত লিখা হৈছে। প্ৰথমে আমি আৰ্গুমেণ্টৰ সংখ্যাক প্ৰিণ্ট কৰিছো যি হৈছে argc-ৰ ভেলু। পাছত ফৰ লুপ ব্যৱহাৰ কৰি আমি iৰ মানৰ বাবে লুপিং কৰিছো 0ৰ পৰা argc1লৈকে। আৰু আমি ইনডেক্স iত argv প্ৰিণ্ট কৰিছো। টাৰ্মিনেললৈ যাওক আৰু ফাইলটো এক্সিকিউট কৰক। এতিয়া টাৰ্মিনেলত লিখক অক স্পেচ সৰু f স্পেচ argc_argv.awk স্পেচ 1 স্পেচ 2 স্পেচ 3। ইয়াত 1 2 3 হৈছে কমাণ্ড লাইন আৰ্গুমেণ্টছ। কমাণ্ডটো এক্সিকিউট কৰিবলৈ এণ্টাৰ টিপক। আমি আৰ্গুমেণ্টছৰ সংখ্যাটো 4 হিচাপে পাওঁ, কিন্তু আচলতে আমি মাত্ৰ 3 আৰ্গুমেণ্টছ দিছিলো। আহক আমি ব্যক্তিগত আৰ্গুমেণ্টছ এবাৰ চাওঁ। প্ৰথমে ইনডেক্স 0ত আৰ্গুমেণ্ট বা argv হৈছে প্ৰকৃততে অক কমাণ্ড নেমটো। পাছত আমাৰ 3টা আৰ্গুমেণ্টছ আছে যাক আমি কমাণ্ড লাইনত দিছো। সেইবাবে argc-ৰ ভেলুটো সদায় কমাণ্ড লাইনত দিয়া আৰ্গুমেণ্টৰ সংখ্যা +1 হয়। আহক আৰু এটা উদাহৰণ লওঁ। বুইল্ট ইন ভেৰিয়েবল এনভাইৰন হৈছে এনভাইৰনমেণ্ট ভেৰিয়েবলৰ এটা এছচিয়েটিভ আৰে। আৰে এলিমেণ্ট ইণ্ডাইচেছ হৈছে এনভাইৰনমেণ্ট ভেৰিয়েবলৰ নামসমূহ। আৰে এলিমেণ্ট ভেলুজ হৈছে নিৰ্দিষ্ট এনভাইৰনমেণ্ট ভেৰিয়েবলৰ ভেলুজ। আহক চাওঁ বিভিন্ন এনভাইৰনমেণ্ট ভেৰিয়েবলৰ ভেলুজ আমি কেনেকৈ চাব পাৰো। প্ৰথমে আহক আমাৰ ইউজাৰ নেম প্ৰিণ্ট কৰো। আমি এনভাইৰনমেণ্ট ভেৰিয়েবল ইউজাৰৰ ভেলুক প্ৰিণ্ট কৰিব লাগে। কমাণ্ড প্ৰম্পটত নিম্নখিনি লিখক, এণ্টাৰ টিপক। আউটপুটে লগইন হৈ থকা ইউজাৰৰ নামটো দেখুৱাব। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো অক আৰে ফাইলৰ সৈতে ব্যৱহাৰ কৰিবলৈ, আৰে এটাৰ এলিমেণ্টছ স্কেন কৰিবলৈ, ডিলিট ষ্টেটমেণ্ট, argv আৰে আৰু এনভাইৰন আৰে। এটা অনুশীলনী হিচাপে পাছ কৰা ষ্টুডেণ্টৰ বাবে নিৰ্দিষ্ট ভাৰ্তা গণনা কৰক। পেপাৰ প্ৰেজেণ্টেশ্যন ভাৰ্তা যি হৈছে ষ্টাইপেণ্ডৰ 80%, পাৰফৰ্মেন্স ইনচেণ্টিভ যি হৈছে ষ্টাইপেণ্ডৰ 20%। ভাৰ্তাসমূহক দুটা ভিন্ন আৰেত জমা কৰক। প্ৰতিটো ভাৰ্তাৰ বাবে লগা মুঠ এমাউণ্ট আৰু এভাৰেজ প্ৰিণ্ট কৰক। অক প্ৰগ্ৰামৰ পৰা এনভাইৰনমেণ্ট ভেৰিয়েবল পাথৰ ভেলুটো প্ৰিণ্ট কৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক। স্পকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।